বহুতে কমেন্ট কৰি আছিল 1000 ললে ভাল হ'ব 1000 ললে ভাল হ'ব Hi guys, কি খবৰ আপোনালোকৰ ওয়েলকাম বেক টু মাই ইউটিউব চেনেল Hpall ব্লগছ তো গাইস মানে আজি বহুত দিনৰ মূৰত ভিডিঅ' বনালো কাৰণ আজি হ'ল বিশ্বকৰ্মা পূজা চাব আপোনালোকে ধুনীয়াকৈ মালা চালা আনিছো ইয়াতে ধুনীয়াকৈ মালাবিলাক দি দিম পূজা কৰি ল'ম ফুটা চুটা দিম আৰু এইফালে চাব পাৰে আপোনালোকে মেচিন ধুনীয়াকৈ চাফা কৰি থৈ দিছো আৰু আজি শুনাম মই আপোনালোকক Ahuja SRX 510 সাউণ্ড টেষ্ট এটা শুনাই দিম কাৰণ এযোৰ হ'ল নতুন সেইকাৰণে এইটোৰ আজি মই সাউণ্ড টেষ্ট শুনাম আৰু লগতে এতিয়া এইটো বাহিৰত যাব মানে অলপ বেলেগত যাব এই দুটা তো এতিয়া এইবিলাকত ধুনীয়াকৈ পূজা সজা কৰি ল'ম আৰু মানে বহুত দিনৰ ভিডিঅ' বনালো কাৰণ আপোনালোকে এইটো গম নাপায় মোৰ মানে চকুৰ বেমাৰ হৈছিল জ্বৰ হৈছিল তাৰ কাৰণে মই গুৱাহাটীত যাব নোৱাৰিলোঁ আৰু বহুত বেছি গৰমো হ'ল আৰু যোৱাটো ফাইনেলে কাৰণ যিহেতু ময়ো ল'ম এযোৰ Ahuja 1000ৰ ল'ম যিহেতু মই একযোৰ তো যাবতো লাগিবই তো নিশ্চয় যাম নেক্সট উইকত হয়তো যাব পাৰোঁ আজি যিহেতু সোমবাৰ নেক্সট সোমবাৰে যাব পাৰোঁ তো চাব পাৰে আপোনালোকে ধুনীয়াকৈ আজি মই আপোনালোকক চানডে শুনাম আৰু মই আজি এইটো মেচিনত বজাম চাব পাৰে আপোনালোকে Ahuja ইফালে চাব পাৰে আপোনালোকে Ahuja 500 এম্প্লিফায়াৰটো পাৱাৰ এম্প্লিফায়াৰ এইটোৰ লগত বজাম এই দুটা বক্স আৰু আপোনালোকে ক'ব আজি কোনটোত এংগেলত বজালে ভাল মানে 4 হমত ভাল নে 2 হমত ভাল আগৰ ভিডিঅ'ত আপোনালোকে বহুতে কৈছে কিন্তু মানে 50-50 হৈছে কিছুমানে 2 হমত কৈছে কিছুমানে 4 হমত কৈছে তো আজি আপোনালোকে ভালকৈ ক'ব তো মইতো এতিয়া বজাম 4 হমতে বজাম কমন আৰু 4 হমতে বজাম দুটাকো ক্ৰছ কৰি পেলাই বজাম ধুনীয়া কৰি আৰু মই এতিয়া আপোনালোকক অলপ পিছত সাউণ্ড টেষ্ট শুনাম তাৰ আগতে ধুনীয়াকৈ পূজা সজা কৰি লওঁ মালা চালা দি লওঁ তো মোৰ লোৱাটো ফাইনেল হৈ গ'ল Ahuja SWX 1000 Ahuja যিটো নেকি ল' হয় সেইটো বহুতে কমেণ্ট কৰিছে ধুনীয়াকৈ বহুতে কৈছে সেইটো ভাল বেষ্ট বুলি সেইটো ল'ব দিছে তো সেইটোৱে হ'ল লোৱাটো ফাইনেল আৰু নেক্সট যদি মই ছিংগল লওঁ মানে মই Ahuja 650 নলওঁ RCF ল'ম RCFৰ যিটো নেকি ছিংগল বেছ হয় সেইটো ল'ম কাৰণ সেইটো মোৰ অলপ লং লাষ্টিং কাম খাটিব বা মোৰ মানে ৰিচেল ভেলুও পাম বা সেইটো মোৰ কাম খাটিব পিছতলৈকে বহুত কাম খাটিব সেইকাৰণে মই ভাবিছোঁ RCFৰ ছিংগল ল'টো ল'ম আৰু এতিয়া মই এইটো আপোনালোকক Ahuja SRX 510 400 ৱাটৰ যিটো নেকি মানে ছিংগল ডাবল দুটা এই দুটা মানে বজাই শুনাই আছোঁ Ahuja SRX 800 ৱাট যিটো নেকি মই বজাম U500 UVA পাৱাৰ এম্প্লিফায়াৰ এইটোৰ লগত বজাম আৰু ইয়াতে চাব পাৰে বৰ্তমান মই ফিটিং কৰিয়ে থৈ দিছোঁ এইফালে চাই লওক আপোনালোকে কমন আৰু 4 হোমছত কিন্তু আপোনালোকে নেক্সট যোৱাৰ আগৰ ভিডিঅ'ত মানে মোক বহুতে কৈছিল কমন আৰু 2 হোমছত দিবি কিছুমানে কয় 8ত কিন্তু বেছিভাগে কৈছিল কমন আৰু 2 হোম আৰু 4 হোমছত বেছিভাগে ভোট কৰিছে সেইকাৰণে মানে মই ভাবিছোঁ আজি কমন আৰু 4 হোমছত বজাম ধুনীয়া কৰি আৰু আপোনালোকে আজি ফাইনেল কৰিব মানে কোনটোত বেছি ভাল বজাবৰ কাৰণে সেই দুটা বক্স চাব আপোনালোকে কমন আৰু 4 হোমছত দিছোঁ এই দুটা ক্ৰছ কৰি দিছোঁ আৰু এটা আছে ইয়াতে জেক আৰু এটা আছে ইয়াতে জেক তো বুজাম আজি ধুনীয়া কৰি আৰু গাইজ এতিয়া ধুনীয়াকৈ পূজাটো কৰি লওঁ তাৰপিছত মই আপোনালোকক এটা শুনাম সৰুকৈ চাউণ্ড টেষ্ট আৰু তাৰপিছত কি কৰিম আপোনালোকক দেখাম তো ভিডিঅ'টো আপোনালোকে লাষ্টলৈকে ধুনীয়াকৈ চাই থাকক আৰু আপোনালোকে মোক কৈ দিব যে কোনটোত কেনেকৈ কি বুজালে ভাল আৰু মই যিটো নেকি ল'ম বুলি কৈছোঁ কিমান বেছি ভাল হ'ব ল'লে আৰু কোনটো এম্প্লিফায়াৰ ল'লে ভাল হ'ব যিটো নেকি Ahuja SWX 1000ৰ ল'ম সেইটোৰ লগত মানে বজাবৰ কাৰণে কোনটো এম্প্লিফায়াৰ ল'লে ভাল হ'ব সেইটো আপোনালোকে কমেণ্ট কৰি দিব তো এতিয়া ভিডিঅ'টো আপোনালোকে চাই থাকক গাইজ আৰু এতিয়া গাইজ মানে মেচিনটো ধুনীয়াকৈ পূজা কৰি লওঁ মেচিনকেইটা আৰু এতিয়া বেলটা দেখুৱাম আৰু এতিয়া ইয়াত দিব লাগিব ফুটা এটা দিম তো ভালে চলি থাকক আৰু গাইজ এতিয়া ফুটা দিয়া হৈ গ'ল আৰু এতিয়া ধুনীয়াকৈ মালাখিনি দি ল'ম তো আপোনালোকে চাই থাকক তাৰপিছত ধুনীয়াকৈ এটা আপোনালোকক মই আজি চাউণ্ড টেষ্ট শুনাই আছোঁ ধুনীয়া কৰি তো এতিয়া ইয়াক ধুনীয়াকৈ আৰু গাইজ চালক আপোনালোকে ধুনীয়াকৈ মালা চালা দি ল'লোঁ পূজা চূজা কৰা হৈ গ'ল আৰু এতিয়া মই আপোনালোকক শুনাম ধুনীয়াকৈ এটা চাউণ্ড টেষ্ট যিটো নেকি Ahuja SRX 510 বক্স এইযোৰ ইয়াৰ লগত মই বজাম আপোনালোকক ক'লোৱে Ahuja UVA 500 পাৱাৰ এম্প্লিফায়াৰ আৰু পিছৰ কানেকশ্যনটো ঢুকাই আছোঁ যিটো নেকি মই কানেকশ্যন কৰিছোঁ কমন 4 হোমছত দুটা মানে চাব পাৰে আপোনালোকে ক্ৰছ কৰি কিনে বজাইছোঁ কমন আৰু 4 হোমছত আৰু চাব পাৰে আপোনালোকে ইফালে ক'ড লগাইছোঁ অক্স এইটো চাব পাৰে আপোনালোকে ওপৰত যিটো নেকি অক্স ক'ড আৰু ইয়াতে মোবাইল পৰা ফিটিং কৰি থৈ দিছোঁ আৰু এতিয়া ধুনীয়াকৈ ইয়াক মানে চাউণ্ড টেষ্ট কৰি শুনাম আপোনালোকক তো যদি ভাল লাগে কমেণ্ট কৰি দিব গাইজ তো আজি বিশ্বকৰ্মা পূজা বুলি এনে অলপ ভিডিঅ' বনালোঁ যিহেতু মই ল'ম Ahujaৰ যিটো নেকি একযোৰ ল'ম আৰু আপোনালোকৰ পৰাও জানিব লাগে সেইকাৰণে মানে আপোনালোকক সুধিলোঁ কোনটো এম্প্লিফায়াৰ ল'লে ভাল হ'ব সেইটো আপোনালোকে প্লিজ কমেণ্ট কৰি দিব যিহেতু মই একো ইয়াৰ বিষয়ে কৈ নাজানোৱে আপোনালোকে যোনটো কৈ লগত বুজাবৰ কাৰণে ভাল হ'ব তো মই সেইটো এম্প্লিফায়াৰ ল'ম আৰু গাইজ মই এতিয়া আপোনালোকক দেখাই আছোঁ Ahuja SRX 510 যিটো মানে কি নতুন আছিল আজি 3 মাহমান হ'ল 3 মাহৰ বেছি হ'ল চাগে মই বুজোৱাই নাই আজিলৈকে তো আজি বিশ্বকৰ্মা পূজা বুলি মই আপোনালোকক চাউণ্ড টেষ্ট এটা শুনাইছোঁ ধুনীয়া কৰি ইয়াৰ তো মই এতিয়া আপোনালোকক শুনাইছোঁ ইয়াৰ চাউণ্ড টেষ্ট আৰু লগতে এইফালে চাব পাৰে আপোনালোকে Ahuja UVA 500 পাৱাৰ এম্প্লিফায়াৰ যিটো নেকি মানে মই এতিয়া বৰ্তমান কানেকশ্যন কৰি থৈ দিছোঁ আৰু কেনেকৈ কৰিছোঁ সেইটো মই অলপ আগত দেখালোৱে কমনত আৰু 4 হোমত লগাইছোঁ আৰু মই দেখাইছোঁ আপোনালোকৰ যিটো নেকি মানে এইযোৰ আগৰ মোৰ যিযোৰ নেকি মানে আজি 1 বছৰ 8 মাহ হ'ল তো এইটো বক্স মই খুলিম তো খোলা ভিডিঅ'টো হয়তো মই নেদেখাব পাৰোঁ আপোনালোকক মানে ইয়াৰ দুটা স্পীকাৰো মানে সলাব লগা হৈ আছে মানে পৰ্দাকেইখন ফাটি গৈছে চাব পাৰে আপোনালোকে এই চাব পাৰে মই আঠা দি কিনে থৈ দিছিলোঁ
মানে এইটো আপোনালোকে যদি আগৰ ভিডিঅ'ত চাইছে সিহঁতে গমে পায় এই দুটা স্পীকাৰ মানে এনেকুৱাকৈ চলাব পৰা কৰি দিছিল। তো এতিয়া মানে ছিজন আহি আছে, সেইকাৰণে ভাবিছোঁ এই দুটা কমপ্লিট মই স্পীকাৰ চেঞ্জ কৰি দিম। আৰু লগতে মই ভাবিছোঁ যিটো নেকি মই আগৰ ফাৰ্ষ্ট লৈছিলোঁ JBL কেবিনেটত য'ত নেকি 300 স্পীকাৰ আছে, মই ভাবিছোঁ মানে ইয়াতে 300 স্পীকাৰ সোমাই ল'ম। যিটো নেকি মানে ইয়াত আছে 300 স্পীকাৰ, মই ভাবিছোঁ এইটো যেনেকৈ Ahuja SRX 510 যিটো নেকি 200 স্পীকাৰ আহে কোম্পানীৰ পৰা, সেইটো ওলাই পেলাই মই 300 স্পীকাৰ সোমাই দিম আৰু মই বজাই চাম, এটা চাউণ্ড টেষ্ট কৰি চাম। তো কেনেকুৱা লাগে আপোনালোকে কমেণ্ট কৰি দিব Ahuja SRX 510। যদি ভাল হয় গাইজ আপোনালোকে গমেই পাব, আৰু যদি কোনোবা এনেকৈ ইউজ কৰিছে মোক কমেণ্ট কৰি দিব। আৰু এতিয়া ধুনীয়াকৈ ইয়াক মই এতিয়া আপোনালোকক চাউণ্ড টেষ্ট শুনাই আছোঁ SRX 510। তাৰপিছত কি কৰোঁ মই যদি পাৰোঁ আপোনালোকক দেখাব চেষ্টা কৰিম। তো এতিয়া আপোনালোকে চাউণ্ড টেষ্টটো শুনক গাইজ। আৰু গাইজ এতিয়া লৈ গৈ আছে সৰু বক্সযোৰ, চাব পাৰে আপোনালোকে ধুনীয়াকৈ গাড়ী উঠাইছে। মানে এইটো গৈ আছে আৰু বাহিৰত আজি বুজাবৰ কাৰণে, বিশ্বকৰ্মা পূজা যিহেতু, তো উঠাই আছে এতিয়া আৰু যাব এতিয়া। তো মানে এইবিলাক চাব পাৰে আপোনালোকে। তো যদি ভাবে কোনোবাই ল'ম বুলি ল'ব পাৰে গাইজ, কিন্তু এনি টাইম ভাড়া নহয় দিয়ক গাইজ। সৰু চাউণ্ড যদি মোৰ লগত থাকিলে দুইযোৰমান যদি ডাবল লৈ থাকিলোঁ তেতিয়া নিশ্চয় আজিও কিবা নহয় কিবা এটা প্ৰগ্ৰেমত ভাড়া মাৰি থাকিলোঁ হয়। কিন্তু এনেকুৱা চাউণ্ডবিলাক প্ৰায় বিয়া বা এনে সৰু সুৰা কিবাতহে যায়। তো এতিয়া বৰ্তমান ছিজন আহিহে আছে নৱেম্বৰৰ লাষ্টৰ বা ডিচেম্বৰৰ লাষ্টৰ পৰা। তো গাইজ এনেকৈ চলি থাকে আৰু এইবিলাক। আৰু গাইজ আপোনালোকে শুনা পালে চাউণ্ড টেষ্ট কৰা, তো কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি দিব। আৰু যদি আপোনালোকে ল'ব বিচাৰে এনেকুৱা বক্স Ahuja SRX 510 ল'ব পাৰে। দাম বেছি নহয় গাইজ, আপোনালোকৰ মাত্ৰ পৰিব 43,000 মান পৰি যাব। আৰু হয়তো এতিয়া দাম বাঢ়িব পাৰে, কিন্তু 43,000ৰ ওপৰত নপৰে। তো যদি লাগে গাইজ এনেকুৱা ল'ব পাৰে। চাউণ্ড টেষ্টটো কেনেকৈ লাগিল পাৰ্টনাৰ? আৰু আজিৰ ভিডিঅ'টো এনেকৈ আছিল, মানে বিশ্বকৰ্মা পূজা বুলি মই ভাবি ভিডিঅ'টো বনালোঁ। কাৰণ গুৱাহাটীত যাম বোলো, যোৱা হোৱাই নাই, আপোনালোকক মানে ঠগোৱা নিচিনা হৈ আছে। কিন্তু যোৱাটো মোৰ ফাইনেল হয়, কাৰণ যিহেতু ময়ো ল'ম একযোৰ আৰু আপোনালোককো জনাম মই তাত কিমান দাম আৰু ওদালগুৰিত কিমান দাম। আৰু মোৰ ভিডিঅ' চাই ওদালগুৰিত যোনে যোনে ল'ব আহিছিল, আৰু সিহঁতক মানে মোৰ ফালৰ পৰা বহুত বেছি ধন্যবাদ। মানে দাদাই ফোন কৰিছিল কোনোবাই ল'ব আহিছিল বোলে, তো ল'ব অহাৰ কাৰণে ভাল লাগিছে। মোৰ ভিডিঅ' চাই পেলাই কোনোবাই ল'ব আহিছে। আৰু মানে ভিডিঅ'টোত যদি আপোনালোকে দামবিলাক বেছি পাইছে, মানে দামবিলাক মই দাদাক ক'ব দিছিলোঁ অলপ আন্দাজত, মানে মই কৈ দিব দিছিলোঁ, যিহেতু লিষ্টত চাই পেলাই কোৱা নাছিল, এনেই আন্দাজত অলপ কৈছিল। কোৱাতকৈও মানে কম, আৰু কোৱাতকৈতো কমে ডিছকাউণ্টো বহুত আছে, মানে 16%ৰ পৰা 14% ডিছকাউণ্ট। যিটো মানে মই একবাৰ ফাৰ্ষ্ট যেতিয়া নেকি গুৱাহাটীত গৈছিলোঁ তেতিয়া 6% আৰু 12%ৰ ওপৰত নিদিয়ে। এতিয়া নেক্সট এবাৰ যদি যাওঁ তেতিয়াহে গম পাম গুৱাহাটীত কিমান পাৰ্চেণ্টলৈকে ডিছকাউণ্ট দিয়ে। আৰু যদি তাতেও মানে ডিছকাউণ্টটো সিমান মই ভালকৈ নাপাওঁ, তেতিয়াহ'লে ওদালগুৰিতে ল'ম ল'যোৰ। আৰু এতিয়া আজিৰ ভিডিঅ'টো ইমানেই আছিলে, তো পিছত কি কৰোঁ নাজানো। তো ভিডিঅ'টো এতিয়াই শেষ কৰোঁ। তো যদি আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। তো এতিয়ালৈ বাই বাই গাইজ। তো আপোনালোকে লাইক কৰিব, তেতিয়াহে সোনকালে ল'ব পাৰিম মই যিটো নেকি Ahuja SWX 1000 ল আনবক্সিং কৰিম। আৰু আপোনালোকৰ কাৰণে ল'ম, যিহেতু আপোনালোকে দেখা পাব মোৰ ভিডিঅ'ত আনবক্সিং কৰা কেনেকৈ বুজাম। তো সেইকাৰণে আপোনালোকে এটা লাইক কৰি দিব গাইজ। তো এতিয়ালৈ বাই বাই গাইজ।